জোনাক ভালপোৱা তিৰোতাজনী। কথা নীলিম কুমাৰ। পাঠ জুৰি বৰুৱা। মই যদি আজি ঘৰলৈ উভতি নাযাওঁ, আপোনাৰ বৰ চিন্তা হ'ব নেকি? তেনেহ'লে হওক, মই আজি ঘৰলৈ উভতি নাযাওঁ। আপুনি চাগে কিমান দিন মোৰ কথা ভবা নাই। সময় পোৱা নাই ভাবিবলৈ। আজি ৰাতিটো যদি মোৰ চিন্তাতে, কেৱল মোৰ চিন্তাতে, মোৰ ভাৱনাতে পাৰ হয় আপোনাৰ, তেনেহ'লে হওক। কত বছৰ ধৰি একেলগে আছো, শুইছো একেলগে, খাইছো বৈছো। তথাপি মোৰ এনে লাগে যেন বহুত দিন আপুনি মোক দেখা নাই। আজি হঠাৎ মই ঘৰলৈ উভতি নগ'লে মোক চাবলৈ আপোনাৰ খুব মন যাব নেকি? তেনেহ'লে যাওক, আজি মই ঘৰলৈ উভতি নাযাওঁ। বাট হেৰুৱা চৰাইও কেতিয়াবা বাহলৈ উলটিব নোৱাৰে। মই আজি নিজেই নিজৰেই বাট হেৰুৱাম। অফিচৰ পৰা বাহিৰে বাহিৰে মই ওলামগৈ অন্য ঠাই। কেতিয়াও নাভাবিব যে মই পিতাৰ ঘৰলৈ যাম। নাযাওঁ। মোৰ অতীতৰ কাৰো ঘৰলৈকে, কাৰো পদূলিলৈকেই মই নাযাওঁ। অফিচৰ পৰা ওলায়েই গধূলিটো পাৰ কৰিম, ইফাল সিফাল ঘূৰিম। আৰু ৰাতি হ'লেই লাহে লাহে উঠি যাম পাহাৰলৈ। কালি পাকঘৰৰ খিৰিকীখনেৰে দেখিছিলোঁ বাহিৰত ফৰিং ফুটা জোনাক। আপোনাৰতো মোৰ টোপনি। মই চাই আছিলোঁ। ইচাত বিচাত বিচনাত যাব নোৱাৰো উঠি। মাজনীয়ে খামুচি ধৰি আছিল বুকুখনি। আজি সেই জোনাকত তিতিম আৰু তিতিম। গছৰ ছাঁবোৰৰ সৈতে আজি মই কথা পাতিম বা নাপাতিম। বতাহক কিবা সুধিম বা নুসুধিম। নিজকে সুধিম নিজৰ কথা। নিজৰ লগতে হাঁহিম, কথা পাতিম, বহুত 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 কথা। মোৰ চকুত, মোৰ মুখত, মোৰ চুলিত, মোৰ কাপোৰত উপচি পৰিব জোনাক। জোনাকত মই গা ধুম। আজলি আজলি জোনাক, আজলি আজলি জোনাক, আজলি আজলি জোনাক লৈ মই পিহ খাম। মোৰ তেজত বৈ যাব জোনাক। মোৰ ঘামত নিগৰিব জোনাক। মোৰ হাড়ৰ মাজেৰে নিগৰিব জোনাক, জোনাক, মাথো জোনাক। জোনাকৰ বুকুতে পাক খাই মই জোনাকৰ বুকুতে গোটেই ৰাতি পৰি থাকিম। উজাগৰে উজাগৰে উজাগৰে। ভোক মোৰ নালাগে। জোনাকেৰে মোৰ উদৰ যে হৈ থাকিব ৰূপালী। আপুনি কিন্তু নোখোৱাকৈ নাথাকিব। মোৰ এশপত খালী পেটে আপোনাৰ তোলে যে পুৰণি। ফ্ৰিজতে সকলো আছে, ল'ব মাথো গৰম কৰি। কুকাৰটোত বহাব ভাতখিনি। বটলটো ধুই মাজনীক এবাৰ গাখীৰ দিব। ওঠত লগাই চাব হৈছেনে কুহুমীয়া। চেনি বেছিকৈ নিদিলে তাই নাখায়, মনত ৰাখিব। আমাৰ দীঘলীয়া সংসাৰখনৰ ইমানবোৰ দিন ৰাতিৰ মাজত মাত্ৰ এটা ৰাতি ইমান কণ নকৰিবনে? মইতো ক'তো পাপ কৰিব নাযাওঁ। মোৰ কাৰণে আপুনি ইমান কণ নকৰিবনে?
আৰু যদি একো অঘটন নঘটে ৰাতি, মই যদি সন্ত্ৰাসবাদীৰ হাতত নপৰোঁ, যদি কোনেও মোক ধৰ্ষণ নকৰে, যদি পুলিচে মোক বিচাৰি নাহে, তেনেহ'লে চাব কুকুৰাই দাগ দিবলৈয়ে নাপাব। মই ৰাতি নপুৱাওতেই ওলামগৈ ঘৰ। আৰু যদি কিবা হয়, হে ভগৱান, যদি কিবা হয়, মোক নাপাব। মই তেতিয়া কুৱাত জাপ দি দিম আৰু ভাৱ হৈ উৰি যাম আকাশলে। মেঘ হ'ম, মেঘ হ'ম। মানুহৰ ঘৰবোৰ তিয়াই, পাহাৰ গছ-গছনিবোৰ পথবোৰ তিয়াই এজাক দুপালপিটা বৰষুণ হৈ নামি আহিম। আৰু চাব, সেইবাৰ সকলোৰে খেতি ভাল হ'ব। আৰু যদি পানী পোতাত আপুনি বাল্টি থয়, আপুনি মোক ধৰে কাপোৰ ধুবৰ বাবে, যিদৰে মই ধুইছিলোঁ, মইতো তেতিয়া আপোনালোকৰ কাষলৈ উলটি যাম। মই। মোক চিনি পাবনে আপুনি? কওক, মোক চিনি পাবনে?